Namaskar, my Simpi Gogoi aru Ishan nijore bishesh onusthan purno akakholoi swagatam janaisu. Purno akakhot aji ami kotha patim sundorjor uporot aru aji amar hoite uposthit ase sundorjo bishekhogya pranami das adhikari. Namaskar, mok Ishan nijoloi amontrito kori onar babe dhonnobad janaisu. Swagatam janaisu aru bishekhoi asolote amar sokolure mon jay dhuniya hobole nohoy ne ami proteke amar sundorjo briddhi korar chesta koru ba dhuniya hobole chesta koru kintu dhuniya hobole jaote ami bohu rakhayanik podartho byabohar koru bahiro ji homu kinibole poa jay হততে আৰু আজিৰ আলোচনাত আমি কিন্তু বিশেষভাৱে কথা পাতিম ঘৰুৱা সামগ্ৰীৰে কেনেকৈ আমি সৌন্দৰ্য বৃদ্ধি কৰিম আমাৰ ছাল চুলিৰ সমস্যা আমি দূৰ কৰিব পাৰিম প্ৰথম প্ৰশ্নলৈ আহিছো আমি বিশেষকৈ ছালৰ বহু সমস্যাই দেখা দিয়ে বিশেষকৈ আমি আমাৰ ছালখন মিহি ছালখন উজ্জ্বল কৰিব সকলোৱে বিচাৰো কিন্তু এৰে হয় যে বহু সমস্যা তাৰ মাজতে থাকে আমি প্ৰথমতে আহিছো হালমৈনা এটাৰ সমস্যা কাৰণ হালমৈনাৰ সমস্যা প্ৰায় সকলোৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় বুলি কলো ভুল কোৱা নহয় এই হালময়না সমস্যা সাধাৰণতে কোন সমূহ সালত দেখিবলৈ পোৱা যায় বা হালময়নাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আমি ঘৰুৱা পদ্ধতি কি ব্যৱহাৰ কৰিম এতিয়া কথা হল মই তোমাৰ প্ৰথম কথাটোত মই মাৰ কৰিছো তুমি কলা ধুনিয়া হবলৈ তুমি জানিব লাগিব প্ৰত্যেকটো ছালি প্ৰত্যেকটো মহিলাৰ এটা নিজৰ ছ সৌন্দৰ্য থাকে ধুনিয়া আমি সকলোৱে এটো নহয় যে কোনোবা ছালখন বগা কাৰণে ধুনিয়া বা মুখশ্ৰী কেতিয়াবা সকলোৰে এটা নিজস্ব সৌন্দৰ্য থাকে সেইটো এটা বেলেগ টপিক হৈ গ'ল আৰু তুমি যিটো সুধিলা হালমৈনা হালমৈনাটো আমি একচুৱেলি যিটো আমাৰ তেলেটীয়া ছাল অইলি স্কিনত আমি বেছিকৈ দেখা পোৱা যায় কাৰণ তেলেটীয়া ছাল মানে আমাৰ অইলি স্কিনত কি হয় ছিবম বেছি ওলায় ছিবম হ'ল স্কিনৰ পৰা ওলোৱা এটা তেল অইল যেতিয়া আমি তুমি চাবা এইবিলাকত বহুতত এইবিলাকত টিজনত অইল ওলায় সেইটোকে আমি অইলি স্কিন বুলি কওঁ এটা কথা মনত ৰাখিবা যদি আমি এটা তেলৰ বটল বা মই বহুতবাৰ প্ৰগ্ৰামত এইটো কথা কওঁ যদি এটা তেলৰ বটল আমি বাহিৰত থৈ দিওঁ আৰু এটা পানীৰ বটল আমি বাহিৰত থৈ দিওঁ ৰাস্তাত আমি এঘণ্টা থৈ দিওঁ ধূলি বালি ক'ত বেছিকৈ লাগিব তুমি কোৱা ধূলি বালি আমাৰ অইল যিটো আছে সেইটো বটল তোমাৰ বেছিকৈ অইল লাগিব যেতিয়া আমাৰ ছালখন তেলেতীয়া হয় যিমান আমাৰ বীজাণু বা ধূলি মাকতি লাগিব তেতিয়া বেক্টেৰিয়া আকৰ্ষণ কৰে বেক্টেৰিয়া আকৰ্ষণ কৰাৰ ফলত আমাৰ হালময়না আমি দেখিব পাওঁ বুজি পালানে সেইটো এটা আকৌ টিন এজ যেতিয়া হ'ব বয়সদ্ধি কালত আমি আমাৰ হালময়না কেতিয়াবা উফি থাকিলেও মূৰত ডেণ্ড্ৰফ থাকিলেও আমি হালময়না দেখা পোৱা যায় কেতিয়াবা এনেকুৱা হয় বিৰাট ৰাসায়নিক পদাৰ্থ ক্ৰীম লগালে বা বজাৰৰ সস্তীয়া কিছুমান ক্ৰীম বা যেনেকুৱা পাউডাৰ লগালে তেতিয়াও আমাৰ ইনফেকশ্যন হয় হালময়না দেখা পোৱা যায় এনেবোৰ কাৰণতে হালময়না সমস্যা দেখা দিব পাৰে আমি কি পদ্ধতি ঘৰুৱা পদ্ধতি কি ব্যৱহাৰ কৰিলে আচলতে আমি হালময়না সমস্যাৰ পৰা মানে নিজকে ৰক্ষা কৰিব পাৰিম আমি জানিব লাগিব হালময়না ওলোৱাৰ আগতে বা হালময়না আগত পিছতে আমিতো ছালখন সকলোৱে আমাৰ ছালখন আমি চাফা কৰি ৰাখিব লাগে পৰিষ্কাৰ কৰি ৰাখিব লাগে অইলি স্কিনত তুলনামূলকভাৱে বেছিকৈ চাফা কৰি ৰাখিব লাগে ক্লিন কৰি ৰাখিব লাগিব কাৰণ অইলি স্কিনত ধূলি মাকতি মই কৈছোঁ বস্তুবিলাক যেতিয়া অইল ওলায় তেতিয়া এবজৰ্ব হৈ যায় গতিকে আমি স্কিনখন চাফা কৰি ৰাখিব লাগিব আৰু ঘৰুৱা পদ্ধতিৰে তুমি সুধিলা নিমপাতৰ ৰসটো খুব ভাল নিমপাতৰ ৰসটো বেক্টেৰিয়া আকৌ যেতিয়া বেক্টেৰিয়া লাগে নিমপাতটো নিমপাতটো লগালে বেক্টেৰিয়াবিলাক ওলাই যাব বা চন্দনটো ভাল বগা চন্দনটো লগাব পাৰে বগা চন্দন তিয়হৰ ৰসটো হালমৈনাৰ কাৰণে ভাল পুদিনাৰ পাতৰ ৰসটো ভাল নিয়মীয়াকৈ যদি এইকেইটা ঘৰুৱাভাৱে আমি হালমৈনাৰ লেপন লগাওঁ তেতিয়াহ'লে হালমৈনা নিৰ্মূল হোৱাটো চিয়'ৰ হয় আশা কৰিছোঁ দৰ্শকসকলৰ যদি এনে সমস্যা আছে নিশ্চয়কৈ বাইদেউ যি পদ্ধতি আপোনালোকক অৱলম্বন কৰিবলৈ কৈছে সেয়া নিশ্চয়কৈ কৰিব আৰু আশা কৰিছোঁ দৰ্শকসকল উপকৃত হ'ব এইবাৰ আহিছোঁ আমি চুলিৰ সমস্যালৈ আৰু চুলি বহু সময়ত চুলিত উফিট হয় চুলি ফাটে বা চুলিৰ বিভিন্ন ধৰণৰ সমস্যাই দেখা দিয়ে এই চুলিৰ সমস্যাসমূহ আমি কেনেকৈ আঁতৰ কৰিম ঘৰুৱা কি পদ্ধতি বা ঘৰুৱা কি সামগ্ৰী ব্যৱহাৰ কৰিলে এই সমস্যাবোৰ আঁতৰ হ'ব প্ৰথমতে তুমি উফিৰ কথা সুধিলা উফি হ'ল আমাৰ ছালৰ এটা ফাংগাল ইনফেকশ্যন হয় এই ইনফেকশ্যনটো বিভিন্ন কাৰণত আহে উফিটো আঁতৰাবলৈ ঘৰুৱা পদ্ধতি তুমি ভিনেগাৰটো ল'ব পাৰা হোৱাইট ভিনেগাৰ ল'ব পাৰা বা অলপ ব্ৰেণ্ডেড হ'ব লাগে ভাল কোম্পানীৰ হ'ব লাগিব নিমৰ ৰসটো খুব ভাল নিমৰ লগত তুমি যিটো আমাৰ নেমু টেঙা মিক্স কৰি লৈ শ্বেম্পু কৰাৰ আধা ঘণ্টা আগতে লগাই ৰাখিলে উফি দূৰ হোৱা দেখা যায় আকৌ কৰ্দৈ ৰসটো খুব ভাল কৰ্দৈ ৰসটো তুমি উলিয়াই লৈ শ্বেম্পু কৰাৰ আধা ঘণ্টা আগতে
তুমি কোডেটো লগাব পাৰা এনেকে তুমি ডেন্ড্রফটো হলে কিন্তু মই কৈছে ফাঙ্গাল ইনফেকশন অলপ সাফ সিকুনতাও দরকার হয় শ্যাম্পু কৰা দিনখন নিজৰ আঠুৱাখন নহয় ঠিক নহলে টাৱেলখন বা কমখন ব্লাক ডেটল পানীৰে ধুব লাগিব আৰু যদি ডেন্ড্রফ এজনৰ হয় তেতিয়া হলে ঘৰৰ এটো সংক্ৰামক ৰোগ হয় সকলোৰে হ'ব পাৰে হে কাৰণে অকমান সাৱধান হয় হেবৰ যদি কেতিয়াবা ঘৰুৱা পদ্ধতিৰ এনেকুৱা হয় যে ডেন্ড্রফটো শ্যাম্পু কৰাৰ লগে লগে আঁতৰি গ'ল আকৌ আহি যায় কেতিয়াবা এনেকুৱা হয় দেখা পোৱা গ'লে ক্লিনিকেল চিটিং ল'ব লাগে ঘৰুৱাভাৱে যদি নাযায় ক্লিনিকেল চিটিং ল'ব লাগে কাৰণ ডেন্ড্রফটো যদি বহুত দিনীয়া হয় তেতিয়া কিন্তু ছালৰো সমস্যা হয় কেতিয়াবা চেলাউৰিবিলাকতো বগা বগা আহি এনেকুৱা এটা সমস্যা সৃষ্টি হয় গতিকে ডেন্ড্রফটো তুমি এনেকে নিম্ন ৰস কৈদৈ ৰস লগালে ঘৰুৱাভাৱে যদি নাযায় তেতিয়াহ'লে কিন্তু ক্লিনিকেল চিটিং ল'ব লাগিব হয় এইবাৰ আহিছোঁ আমি চুলি সৰা সমস্যালৈ বহুতৰে চুলি সৰা সমস্যা আছে প্ৰথমতে আহিব বিচাৰিছোঁ যে চুলি কিয় সৰে আমাৰ বা তাৰ কাৰণসমূহ কি কি তাৰ পাছত আহিম আমি কি পদ্ধতি বা কি সামগ্ৰী ব্যৱহাৰ কৰিলে চুলি সৰাই সমস্যাটো ৰোধ কৰিব পৰা যাব চুলি বিভিন্ন কাৰণত সৰে আজিকালিতো নতুন জেনেৰেশ্যনে নিজে নিজৰ চুলি নিজে সৰাই লয় যেনেকুৱা ধৰা সস্তীয়া কালাৰবিলাক পোৱাই যায় সস্তীয়া কালাৰবিলাক কেতিয়াও লগাব নালাগে চুলিবিলাক চিধা কৰিব নালাগে চুলি কাৰ্লি কৰিব নালাগে আৰ্টিফিচিয়েল বস্তুটো মই বেয়া পাওঁ তোমালোকে জানাই মই আয়ুৰ্বেদিক বিউটিচিয়ান হয় এতিয়া কথা হ'ল নিজৰ নিজে যদি অলপমান আমি সতৰ্ক হৈ থাকোঁ নিজৰ চুলিখিনি নিজে ঠিকে থাকে যদি সৰি গ'ল তেতিয়াহ'লে পিঁয়াজৰ ৰসটো খুব ভাল পিঁয়াজৰ ৰসটো উলিয়াই শ্বেম্পু কৰাৰ আধা ঘণ্টা আগতে লগালে চুলি সৰা বন্ধ হ'ব আমলখিৰ ৰসটো খুব ভাল আমলখিৰ ৰসটো খাবও লাগে আকৌ চুলি সৰা বন্ধ কৰিবলৈ শ্বেম্পু কৰাৰ আগতে আধা ঘণ্টা লগাই ৰাখিব ধুনীয়াকৈ পেষ্ট বনাই ল'ব বা ৰসটো উলিয়াই ল'লে কপাহৰ সহায়ত আমি স্কেল্পত লগাব লাগিব তেতিয়াও আমাৰ চুলি সৰা বন্ধ হ'ব আকৌ হাতৰ মুঠিতে পোৱা যিটো জবা ফুল আৰু জবা ফুলৰ পাতটো আছে ধুনীয়াকৈ পেষ্ট বনাই আমি শ্বেম্পু কৰাৰ আধা ঘণ্টা আগতে পুৰা স্কেল্পত চুলিত লগাই লৈ আলফুলকৈ আমি প্ৰথমতে শ্বেম্পু কৰাৰ আগত মানে প্লেইন পানীৰে আমি পাতটো আৰু পাত মানে লেপনটো লেপনটো আমি আঁতৰোৱাৰ পিছত শ্বেম্পু কৰি দিলে চুলি সৰা বন্ধ হ'বলৈ বাধ্য এইখিনি পদ্ধতি যদি অৱলম্বন কৰে নিশ্চয়কৈ আমি চুলি সৰা সমস্যাৰ পৰা নিজকে ৰক্ষা কৰিব পাৰিম আৰু চুলি ফটাও এটা আন এটা বহু ক্ষেত্ৰতে আচলতে বহু সময় বহুমে দেখিবলৈ পাইছো চুলি ফটাৰ কাৰণটো যদি এই মুহূৰ্তত কৈ দিয়ে বা চুলি ফটা সমস্যা ৰোধ কৰিবলৈ আমি কি কৰিব লাগিব ঘৰুৱাভাৱে চুলি চোৱা চুলি অপুষ্টিকৰ কাৰণে মেইন চুলি সৰে আৰু যেতিয়া মই তোমালোকক কৈছে ষ্ট্ৰেট কৰাটো ষ্ট্ৰেট কৰিলে যোনে ষ্ট্ৰেট কৰিছে তুমি হয়তো কৰিছা তুমি গমেই পাইছা স্প্লিটেন হ'বই স্প্লিটেনটো হ'ল তোমাৰ অপুষ্টিকৰ কাৰণে হ'ব তেল নিদিলে হয় আজিকালি ল'ৰা ছোৱালীয়ে তেল নিদিয়ে তেলটো খুব বেয়া পায় কাৰণ আগৰ দিনৰ মানুহে তেলে জ্বলে আমি মানুহ তেল নিদিলে কিন্তু চুলি কেতিয়াও ভাল নহয় গতিকে তেল লগাব লাগিব তেল তুমি যদি তেল লগাই বাহিৰত ওলাব টান পাইছা তেতিয়াহ'লে তুমি ৰাতি লগোৱা ধুনীয়াকৈ নাৰিকল তেলটো আমি নাৰিকল তেলটো তুমি ঘৰতো বনাব পাৰা বা ভাল এটা ব্ৰেণ্ডৰ নাৰিকল তেলটো লৈ অকণমান গৰম কৰি যদি ক্লকৱাইজ এণ্টি ক্লকৱাইজ মেথডত আমি ৰাতিটো লগাই থওঁ ৰাতিপুৱা আমি শ্বেম্পু কৰি দিওঁ তেতিয়াহ'লে চুলি ফটা বন্ধ হয় আৰু অলৰেডি যদি চুলি ফাটিয়ে গৈছে তেতিয়াহ'লে আমি এটা কাটিং এনেকুৱা কাটিং আছে কাটিংটো স্প্লিটেন কাট বুলি কয় কাটটো কৰাই লৈ চুলি সৰা বন্ধ বেছি বতাহ লাগিলেও কিন্তু চুলি সৰে গতিকে বতাহটোৰ পৰা আমি অলপ আঁতৰত ৰাখিব লাগিব বেছি ৰ'দত ওলালেও চুলি সৰিব পাৰে আজিকালিতো দুপাট্টা বা কেপৰ সহায়ত ধুনীয়াকৈ টুপি লৈ এনেকৈ আমি চুলি সৰাটো বন্ধ কৰিব পাৰোঁ কিন্তু আপোনাৰ কথাৰ পৰা এটা কথা উল্লেখ কৰিব পাৰি যে চুলি সৰা সমস্যা ৰোধৰ ক্ষেত্ৰত নাৰিকল তেলে বহুত উপকাৰ সাধন কৰে ভাল হয় হয় গতিকে দৰ্শকসকল যদি আপোনালোকৰ চুলি সৰা সমস্যা আছে তেনেহ'লে নাৰিকল তেল ঘঁহাৰ অভ্যাস কৰক ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে আমাৰ সৈতে আজি উপস্থিত আছে সৌন্দৰ্য বিশেষজ্ঞা প্ৰণামী দাস অধিকাৰী এইবাৰ আহিছোঁ আমি চুলি ফটা সমস্যাৰ কথা ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু আমি জনাত আপোনাৰ পাৰ্লাৰত কিন্তু হেয়াৰ ষ্ট্ৰেইটনিঙেই হওক বা কৃত্ৰিমভাৱে যিখিনি চুলিৰ সৈতে জড়িত পদ্ধতি আছে সেয়া কিন্তু আপুনি তেনেধৰণৰ নকৰে কি কাৰণত নকৰে সেয়া জানিব পাৰিম নেকি বা চুলি ষ্ট্ৰেইটনিং বা চুলি কাৰ্ল কৰা বা কালাৰ কৰা এইসমূহ প্ৰকৃততে কিমান উপকাৰী আমাৰ চুলিৰ বাবে তুমি চোৱা তুমি জানো কেতিয়াবা পাইছা চুলি ষ্ট্ৰেইটিং কৰি বা কালাৰ কৰি কিবা উপকাৰ জানো পাইছা কেতিয়াও কোনেও পোৱা নাই সাময়িকভাৱে অকণমান ভাল লাগে দেখাত ভাল লাগে ভাল লগা বুলি বহুতে কয় মই বাৰু নকওঁ কাৰণ আমি
আমার আমি ভারতীয় নারী আমার কলা চুলি হওয়নি হয় না এতিয়া কথা হল চুলি যদি আমি স্ট্রেটনিং করো আমি জোর করে আমি আইরন করে দিও চুলিটো জোর করে আমি তাক প্রেসার দিম কেনে সিধা করে দিও সেইটো জানো ভাল সেইটো ক্ষতিকর হয় গরম এটা যদি প্রেস দিও আমি গরম বস্তু এটা দিওতে কেনে কেতিয়াবা কি হয় চুলিবিলাক মরিয়ে যায় সেইটো কারণে মই তুমি মোক সুধিলা কেউ নকরো মই জানি শুনি বেয়া কাম নকরো জানি শুনি মই গম পাইছো যে এইটো চুলি ক্ষতি করব গতি মই সাময়িকভাবে মই এনেকুৱা ট্রিটমেন্ট কেতিয়াও করা নাই বা এনেকুৱা পার্লারত মই কেতিয়াও তুমি কালার নকরো মই ব্লিচ নকরো ব্লিচের মই বিরোধী হয় যেটো হাইড্রোজেন পারক্সাইড বহুত ক্ষতি করে তুমি ছালৰো কব পারা আর হেয়ারও কব পারা বহুত ক্ষতি করে সেইবোৰ মই পার্লারত মই করা কথা নাভাবোয়ে হয় আসলে সেই পদ্ধতিবিলাকে আমার চুলি অপকার সাধন করে যার বাবে আপনি আপনার পার্লারে এই কাম নকরে আমার দর্শক সকলের বাবে মহিলা সকলের বাবে কি পরামর্শ আপনি আগবাব এই ক্ষেত্রে হেয়ার স্ট্রেটনিং হোক বা কালারের ক্ষেত্রতে হোক তেলক মই পরামর্শ বলে কলে মই কও যে আপনাদের যদি পারে এইবুরপরা অল বিরত থাকো কারণ যেটু স্ট্রেটনিং যিহকলে ইতিমধ্যে করেছে বা কালার যিহকলে ইতিমধ্যে করেছে কিমান রাসায়নিক দ্রব্য মূরত হানি লয় হানি লওয়ার পিছত ছমাহ পিছত তেলকর কিমান ক্ষতি হয়েছে স্ট্রেটনিং করার ফুল বহুতর চুলি পকিছে চুলি সরিছে তুমি যে অল্প আগতে কলা চুলি ফাটিছে সেইবোৰ ট্রিটমেন্টহে মই মোর পার্লারত হয় যেনেকা ধরা এটা আমার মোর পার্লার ট্রিটমেন্ট আছে হেয়ার ওজন ট্রিটমেন্ট এই ট্রিটমেন্টটো করিলে চুলি সরা বন্ধ হব তোমার উফি দূর হব স্প্লিটেন নোহা হব এভরিথিং মানে যেনেকা চুলির প্রবলেম যেটু হয় বহুত চা তোমাক মই এটা কথা কো বহুতে এনেকা হয় ধরা মোর তাত আহিলে চুলি স্ট্রেটনিং করব আহিছে মই ধুনিয়াকে বুঝাই দিও চুলি স্ট্রেট করব নালাগে বহুত ক্ষতি হয় তেওঁলোকে মোৰ তাত নকৰি বেলেগত তাত কৰিব ছমাহ পিছত আকৌ মোৰ তাতে আহিছে চুলি যে ষ্ট্ৰেট কৰিলে তাৰ পিছত যিটো ক্ষতি হল সেই ক্ষতিটো ৰোধ কৰিবৰ কাৰণে মানে জৰা আপোনাৰ ওচৰলৈ আহিছে হয় আৰু দেখিবলৈ পোৱা যায় হেয়াৰ স্পা স্পা আমি প্ৰত্যেক ছোৱালীসকলে বা মহিলাসকলে কৰো হেয়াৰ স্পাটো উপকাৰী চুলিৰ বাবে উপকাৰী নে অপকাৰী চোৱা তুমি এতিয়া তুমি নিজে বুজিবা তুমি কি স্পা কৰি আছা যেনেকুৱা ধৰা মোৰ পাৰ্লাৰত মই এটা স্পা কৰাওঁ তাত মই নিজে বনোৱা দৈ লওঁ মই তোমাক যে অলপ আগতে ক'লো জবা ফুল লওঁ এনেকে ধৰণৰ বিভিন্ন ধৰণৰ মই গোটেইখিনি কৈ নিদিওঁ নেকি মানে এটা কথা ক'ব পাৰি যে ঘৰুৱা পদ্ধতিৰে স্পা কৰা কোনো অপকাৰ নহয় একেবাৰে উপকাৰহে হয় এতিয়া তুমি যদি বজাৰত কিনিব পোৱা ধুনীয়া সুগন্ধিকৰ ধৰা কিছুমান ক্ৰীম পোৱা যায় ক্ৰীমেৰে যদি তুমি স্পা কৰা কিমান উপকার যাকে বুঝিছে তেওঁলোকে বুঝিব কিন্তু মোৰ ইয়াত যিটো স্পা হয় সম্পূর্ণ পুরা লেপনটো মই নিজে বনাও নিজে বনাই যদি যোনে কৰিছে তেওঁলোকক কেতিয়াবা ধৰা তুমি লগ পালে সুধিবা কিমান উপকার হয় হয় গতিকে এনে ক্ষেত্রত আমি এটা কথা কব পাৰি দর্শকসকলৰ এক বার্তা প্রেরণ কৰিব পাৰো যে পৰাপক্ষত আপোনালোকে ঘৰুৱা পদ্ধতি ব্যৱহাৰ কৰক যে স্পাৰ কথা কৈছে এটি উল্লেখ কৰিছে প্ৰায় ঘৰুৱা সামগ্ৰী ব্যৱহাৰ কৰি স্পা কৰাৰ আপোনালোকে অভ্যাস কৰক হয় আৰু এক সমস্যা আছে চকুৰ কলা দাগ প্ৰথমতে আহিছো যে চকুৰ কলা দাগ কিয় পৰে বা চকুৰ কলা দাগৰ সমস্যা কিয় আমি সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় প্ৰথমতে আপোনাৰ পৰা কাৰণ জানিব বিচাৰিম আমি প্ৰথমতে হ'ল কলা দাগ পৰাৰ মেইন কাৰণ হ'ল বহুত সময় যদি কম্পিউটাৰত বা লেপটপত কাম কৰে নিশা যদি উজাগৰে থাকে তেতিয়াও চকুৰ কলা দাগ পৰিব পাৰে পঢ়া শুনা কৰা ল'ৰা ছোৱালী ধৰা ৰাতিলৈকে উজাগৰে পঢ়া শুনা কৰিছে তেতিয়াও কলা দাগ পৰিব পাৰে এতিয়া আমি জানি ল'ব লাগিব আমি আমাৰ কলা দাগ কিয় পৰিছে তাৰ পৰা আমি অকণমান বিৰতি থাকিব লাগিব যাতে আমি নিশা উজাগৰে নাথাকোঁ বা কম্পিউটাৰত আমি বহুত সময় কাম নকৰোঁ এতিয়াতো কাম কৰিবই লাগিব তাৰ মাজতে অকণমান ধৰা টোপনিটোও যদি আমি ভালকৈ মাৰোঁ টোপনিটোৰ কাৰণে বহুত সময় চকুৰ কলা দাগ পৰিব পাৰে কলা দাগ আঁতৰ কৰিবৰ কাৰণে কলা দাগ আঁতৰ কৰিবৰ কাৰণে এলোভেৰা যিটো জেল আছে বজাৰতো বিভিন্ন ধৰণৰ জেল পোৱা যায় কিন্তু মইতো তুমি জানাই ঘৰুৱাভাৱেই কৰোঁ যিটো আমাৰ চালকুৰি বুলি কয় যিটো এলোভেৰা গছ আজিকালি ঘৰত চবেই টবত লৈ লয় তাৰে জেলটো ধুনীয়াকৈ উলিয়াই অলপ হাইজেনিকভাৱে উলিয়াব লাগিব যাতে চুৰিখন অলপমান চাফা হয় বা স্পুনখন চাফা হয় সেইটো উলিয়াই ধুনীয়াকৈ এটা জেলৰ নিচিনা হৈ যায় সেইটো সেইটো আমি 20 মিনিটমান যদি আমি পূৰা চকুত লগাই ৰাখোঁ তেতিয়াহ'লে কলা দাগটো আঁতৰি যাব আকৌ এটা বস্তু খুব ভাল কলা দাগ আঁতৰিবৰ কাৰণে চকুৰ তলৰ কথা কৈছোঁ মই আলুৰ ৰসটো ধুনীয়াকৈ উলিয়াই আমি কপাহৰ সহায়ত আমি যদি ধৰা সুতুপনি যাম তাৰ আগত যদি আমি 20 মিনিটমান লগাই ৰাখোঁ এটা ধুনীয়াকৈ কপাহত ৰসটো লগাই আমি ধুনীয়াকৈ এটা পেট বনাই ল'লোঁ চকুত
এইটো যদি আমি 20 মিনিটমান লগাই রাখো তেতিয়া হলে লাহে লাহে কিন্তু ডাক পড়াটো কমি যাব কিন্তু এটো রেগুলার করিব লাগিব সদাই করিব লাগিব বা সপ্তাহত 4 দিন করিব লাগিব নহলে কিন্তু ডাকটো খুব সহজে আতরি না যায় এদিন করি আকো আমি 10 দিনৰ পাছত কৰিলে নহব এটো কেতিয়া নহব সদাই আসলতে করিব লাগিব আৰু যেটো কলে এলোভেরা আমি পরাপক্ষত বা দোকানৰ পৰা ক্ৰয় কৰা এলোভেরাত কৈ আমি ঘৰুৱা জি এলোভেরা হয় ইউজ কৰিব ব্যৱহাৰ কৰিব লাগে হয় এবাৰ আহিছো পিগমেন্টেশনৰ হন্দৰ পিগমেন্টেশন আমার সালত দেখিবলৈ পোৱা যায় হততে বহু সময় বয়সতকৈ তার পূর্বেও দেখিবলৈ পোৱা যায় কোলা দাগ পড়ে সালর এই কোলা দাগৰ সমস্যাৰ পৰা আমি কেনেকৈ পৰিত্ৰাণ পাব পাৰো তাৰ বাবে কি কৰিব লাগিব তাৰ আগতে মই কৈ দিওঁ তোমাক কোলা দাগটো কি কাৰণত পৰে বিভিন্ন কাৰণত কোলা দাগটো পৰে কিছুমান এনেকুৱা আছে ধৰা মহিলা এতিয়াও আছে আমি যদিও আজিকালি সৌন্দৰ্য সচেতন হওঁ কিন্তু এতিয়াও আছে বহুতে বাহিৰত ওলাই গ'লে সানস্ক্ৰীনটো কেতিয়াও নলগায় সানস্ক্ৰীনটো লগাবলৈ এলাহ হয় বা যিকোনো কাৰণত নাজানে বহুতে এতিয়াও নাজানে যিটো আমাৰ সূৰ্যৰ আল্ট্ৰাভায়লেট ৰশ্মি বহুত ক্ষতি কৰে ক্ষতি কৰাৰ পিছত আমাৰ পিগমেণ্টেশ্যন হোৱা দেখা পোৱা যায় আৰু ধৰা এনেকুৱা কিছুমান আমি আমি লেপন লগাওঁ যিটো আমাক শ্বুট নকৰিব তেতিয়া তেতিয়াৰ কাৰণেও পিগমেণ্টেশ্যন আহিব পাৰে বা অপুষ্টিকৰ কাৰণে পিগমেণ্টেশ্যন আহিব পাৰে বহুত মেডিচিন খালেই পিগমেণ্টেশ্যন আহিব পাৰে পিগমেণ্টেশ্যন আঁতৰি ঘৰুৱাভাৱে তুমি পিগমেণ্টেশ্যন আঁতৰি যোৱাৰ ঘৰুৱাভাৱে এটা ভাল লেপন হ'ল অৰ্জুন ছালৰ গুড়িটো তুমি ল'ব পাৰা অৰ্জুন ছালৰ গুড়ি মৌ আৰু ঘৰত বনোৱা দৈ মই আৰু এবাৰ কৈ দিছোঁ অৰ্জুন ছালৰ গুড়ি দৈ আৰু ঘৰত বনোৱা দৈ আৰু মৌ জল একেলগে ধুনীয়াকৈ মিহলাই য'ত দাগ পৰিছে তাৰ সেই দাগত যদি আমি আধা ঘণ্টা এদিন বাদে এদিন লগাওঁ তেতিয়াহ'লে লাহে লাহে পিগমেণ্টেশ্যনটো আঁতৰিবলৈ সহজ হয় কিন্তু পিগমেণ্টেশ্যন ঘৰুৱাভাৱে এনেকৈ গ'লে মই যদি কওঁ ধৰা এমাহ লগাইছে তেনেকৈ কিন্তু খুব কমহে যোৱা দেখা যায় কাৰণ আমাৰ স্কিনৰ তিনিটা তৰপ থাকে ডাৰ্মিচ এপিডাৰ্মিচ ছাবডাৰ্মিচ যদি আমাৰ দাগটো যদি বহুত ভিতৰত দাগটো পৰি গৈছে তেতিয়া কিন্তু পটককৈ যোৱা সম্ভৱ নহয় কাৰণ তেতিয়া একদম ভিতৰত সোমাই গৈছে দাগটো তেতিয়াহ'লে পটককৈ সময় নহয় তেতিয়াও ক্লিনিকেল ছিটিং লাগে এটা ধুনীয়া এটা ট্ৰিটমেণ্ট আছে তাৰ আয়ুৰ্বেদিক ট্ৰিটমেণ্ট হয় গালভেনিক ট্ৰিটমেণ্ট এই ট্ৰিটমেণ্টটোত সহজেই কিন্তু এই দাগটো আঁতৰাবলৈ বহুত মই নিজে নিজেই প্ৰমাণ পাইছোঁ বহুতখিনি কিন্তু আঁতৰি যায় ট্ৰিটমেণ্টটো কৰিলে গতিকে দৰ্শকসকলে যিসকলে এই সমস্যাত ভুগি আছে তেওঁলোকে এই পদ্ধতি নিশ্চয়কৈ অৱলম্বন কৰিব পাৰে যিহেতু এতিয়া শীতৰ আগমন হৈছে লাহে লাহে শীত পৰিবলৈ আৰম্ভ কৰিছে আৰু শীতত বিশেষকৈ বহু সমস্যা হয় ছালেই ছালৰ সমস্যাই হওক বা চুলিৰ সমস্যাই হওক আৰু বিশেষকৈ ওঠ ফটা দেখিবলৈ পোৱা যায় গুৰুহা ফটা দেখিবলৈ পোৱা যায় তাৰ বাবে কি কৰিব লাগিব চোৱা শীতকালৰ আগমনত এতিয়া আমাৰ জলবায়ুৰ আৰ্দ্ৰতাটো খুব কম মানে পানীটো খুব বেছিকৈ খাব লাগিব তুমি অইলিং কৰিব লাগিব পুৰা বডি মই তোমাক কৈছোঁ নাৰিকল তেলটো পুৰা বডিৰ কাৰণে ভাল বা অলিভ অইলটো খুব ভাল আৰু তোমাৰ যদি চুলিৰ তুমি কি ক'লা উৎফটাৰ কাৰণে তুমি গাখীৰৰ সৰটো খুব ভাল গাখীৰৰ সৰ অকণমান ল'লা আৰু মৌ জল অকণমান ল'লা গাখীৰৰ সৰ আৰু মৌ জল ধুনীয়াকৈ যেতিয়া এখন প্লেটত মিহলাই ল'লে এটা ক্ৰীমৰ নিচিনা হয় সেই গাখীৰৰ সৰ আৰু মৌ জল যদি আমি এদিন বাদে এদিন উঠত লগাওঁ বা ৰাতি শোৱাৰ সময়ত যদি সদায় লগাই ৰাখোঁ যাৰ বেছিকৈ ফাটিছে তেওঁলোকৰ কিন্তু উৎফটা সমস্যাৰ পৰা দূৰত থাকিব পাৰিব আকৌ গ্লিচাৰিনটো খুব ভাল ফটাৰ কাৰণে গ্লিচাৰিনটো লগাব পাৰে উৎফটা আঁতৰাবৰ কাৰণে গ্লিচাৰিনটো খুব ভাল মৌ জলটোৰ লগত মই ক'লোৱেই মৌ জলটোৰ লগত গাখীৰৰ সৰটো লগালে লগালে তেওঁলোকে খুব ভাল ৰিজাল্ট এটা পাব তেনেকৈ গৰুহা ফটাটোত তুমি একচুৱেলি পাৰ্লাৰত গৈ যদি পেডিকিউৰ কৰা তেতিয়াহ'লে তোমাৰ গৰুহা ফটাৰ পৰা হাত সাৰিব পাৰিব আৰু ঘৰতে তুমি অকণমান গৰম জল ল'লা গৰম জলত তুমি চেম্পু ল'লা চেম্পু লোৱাৰ পিছত তাত এটা অইল দিলা অলিভ অইল হওক বা নাৰিকল তেলেই হওক তুমি 10-15 মিনিটমান ধুনীয়াকৈ তাত ডুবাই ৰাখিলা লাহে লাহে আমাৰ যিটো ঘৰুৱাভাৱে মই কৈ আছোঁ যিটো আমাৰ টুথব্ৰাছ আছে পেলনীয়া টুথব্ৰাছে আমি গৰুহাটো লাহে লাহে আমি ধুনীয়াকৈ চাফা কৰি দিছোঁ তাৰপিছত গৰম পানী উঠোৱাৰ পিছত আমি প্লেইন পানীৰে অকণমান ভালকৈ ধুই ৰাতি শোৱাৰ সময়ত ভেচলিন আৰু গ্লিচাৰিন ভেচলিন আৰু গ্লিচাৰিন মিক্স কৰি লৈ আমি পুৰা তোমাৰ ফটাবিলাকত যদি লাহে লাহে আমি দি থাকোঁ আৰু আমি কটন মোজা ব্যৱহাৰ কৰিব লাগিব তেতিয়াহ'লে আমাৰ গেৰুৱা ফটাৰ পৰা আমি হাত সাৰিব পাৰিম হয়
আৰু বহুমত দেখিবলৈ পোৱা যায় আমাৰ হাতৰ তলুৱাও টান হৈ পৰা দেখিবলৈ হয় হয় ৰুক্ষ হৈ পৰে স্যার তাৰ বাবে সমস্যাৰ পৰা আঁতৰ কৰিবলৈ আমি কি কৰিম গৰম পানী অকমান কুহুমিয়া গৰম পানীত অইল অকমান লৈ তুমি হাতখন ডুবাই ৰাখিবা তাৰ পিছত তুমি মৌজেল লগাব পাৰা বা ভাল ব্ৰেণ্ডৰ এটা হেণ্ড বডি লোচন লগাব পাৰা তেতিয়া হলে আমি হাতখন কোমল কৰিব পাৰিম আকৌ গোলাপ জলটো খুব ভাল গোলাপ জলটো তুমি মাঝে মাঝে লগাই ৰাখিলে বা তুমি যে আমাৰ হাতখন একচুৱেলি খুব হয় আমি আমাৰ চাবোন বা শ্যাম্পুটো বা আমি চাৰ্ফৰ পৰা বিৰত ৰাখিবৰ কাৰণে গ্লোভছ পিন্ধি ল'ব লাগিব তেতিয়া আমাৰ হাতখন এনেই কোমল হৈ থাকিব হয় তেতিয়া কোমল কৰিব পৰা যাব হয় যিহেতু আপুনি ৰোজ ৱাটাৰৰ কথা ক'লে ৰোজ ৱাটাৰ আমাৰ স্বাস্থ্যৰ বাবে ৰোজ ৱাটাৰ আমাৰ বিশেষকৈ মুখৰ বাবে কিমান উপকাৰী বা আমি খানিব ৰোজ ৱাটাৰ চোৱা তুমি যদি বজাৰৰ ৰোজ ৱাটাৰ কথা কৈছা বজাৰৰ ৰোজ ৱাটাৰ কেনেকৈ বনাইছে বা কি কৰিছে এইটোতো নহয় ৰোজ ৱাটাৰ মই নিজেই বনাওঁ বুজি পালানে তুমি গোলাপ ৰোজ ৱাটাৰ মানে কি গোলাপৰ পানী তুমি গোলাপ ফুল ছিঙি আনিলা বা কিনি আনিলা কিনি অনাৰ পিছত তুমি ছয়টা গোলাপ জল ল'লা তাত দুগ্লাছ পানী দিলা পানী দি তুমি কুকাৰতে তুমি বইল কৰিলা তুমি দহটামান চিটি দি দিলা তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত তুমি এইটো ধুনীয়াকৈ চেকি লৈ ফ্ৰিজত ভৰাই থৈ দিলা এইটো হৈ গ'ল গোলাপ জল তোমাৰ গতিকে ঘৰতে আমি গোলাপৰ পৰা ৰোজ ৱাটাৰ প্ৰস্তুত কৰিব পাৰি হয় এইবাৰ আহিছোঁ আমি খাদ্যৰ ক্ষেত্ৰলৈ প্ৰায় অনুষ্ঠানৰ শেষ অংশত উপনীত হৈছোঁ বুলি ক'লেও ভুল কোৱা নহ'ব গতিকে খাদ্যৰ ক্ষেত্ৰলৈ আহিছোঁ কাৰণ বিভিন্ন খাদ্যৰ বিসংগতিৰ ফলতো আমাৰ শৰীৰত বিভিন্ন সমস্যাই দেখা দিয়ে বা মুখেই হওক বা ছালৰ যিকোনো সমস্যাই দেখা দিয়ে আমি খাদ্য কিভাৱে গ্ৰহণ কৰাটো উচিত চোৱা খাদ্য মানে তুমি আজিকালিতো নতুন জেনেৰেশ্যনে ফাষ্টফুডৰ লগতে জড়িত হৈ আছে আমি ঘৰুৱা শাক পাচলি বা মায়ে বনোৱা ৰুটিখন বা ভাতকেইটা নাখাওঁৱে ফাষ্টফুডত তোমাৰ ম'ম' চাওমিন খালে জানো তোমাৰ চাল চুলি ভালে থাকিব কেতিয়াও নাথাকে আমি আঠৰ পৰা দহ গ্লাছ পানী খাব লাগিব শাক চব্জি খাব লাগিব বজাৰত বিভিন্ন ধৰণৰ এতিয়াতো ঠাণ্ডা দিনত বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলি ওলাব বা কালাৰফুল টমেট' গাজৰ এইবিলাক খাব লাগিব আৰু যিমান পাৰোঁ আমি ফাষ্টফুডৰ পৰা বিৰত থাকিব লাগিব তেতিয়া আমি আমাৰ এই সমস্যাসমূহৰ পৰা আমি নিজকে আঁতৰত ৰাখিব পাৰিম কাৰণ তুমি ইন্টাৰনেল ভালে থাকিলেহে তুমি বাহ্যিকতাটো হয় কিন্তু দৰ্শকসকলক এই কথাও আমি উল্লেখ কৰিব লাগিব যে সৌন্দৰ্য আচলতে প্ৰত্যেকগৰাকীৰ ভিতৰত অন্তৰত সোমাই থাকে নিহিত হৈ থাকে আপুনি যিটো পূৰ্বতে উল্লেখ কৰিছে আমি সেইটো কথা বাৰে বাৰে আচলতে দৰ্শকসকলক উল্লেখ কৰিব লাগিব আমি অনুষ্ঠানৰ শেষ অংশত উপনীত হৈছোঁ আমাৰ ঈশানীয় দৰ্শকসকলৰ বাবে শেষত আপুনি কি পৰামৰ্শ আগবঢ়াব বা আপুনি কি ক'ব বিচাৰিব মই পৰামৰ্শ বুলি ক'লে মই আগতে প্ৰথমতেই কৈছোঁ যে প্ৰত্যেকটো নাৰী বা প্ৰত্যেকটো মহিলাৰ ক্ষেত্ৰতে এটা নিজস্ব সৌন্দৰ্য থাকে আপোনালোকৰ বয়সটো ধৰক যদি আমি ভাবোঁ যে মোৰ যিটো বয়স এতিয়া মই যদি ধৰা মোৰ স্কিনখন এতিয়া মোক লাগিব এণ্টি এজিং ক্ৰীম মই যদি এটা বেবী ক্ৰীম সানো মোৰ কেতিয়াও হিতে বিপৰীতে হ'ব মোৰ একো লাভ নহ'ব গতিকে আপোনালোকে আপোনাৰ ওচৰৰ মোৰ তাত মোক কণ্টেক্ট কৰিব পাৰে বা আপোনালোকৰ ওচৰৰ এজন ভাল অভিজ্ঞ সৌন্দৰ্য বিশেষজ্ঞৰ লগত আলোচনা কৰি যদি এতিয়াও কোনেও নাজানে তেতিয়াহ'লে নিজৰ ছালখন হাতৰ মুঠিতে পোৱা বস্তুৰে আমি ছালখন আৰু আমাৰ চুলিখিনি ধুনীয়াকৈ ৰাখিব পাৰিম হয় বাইদেউ আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি ইমান ব্যস্ততাৰ মাজত আমাক এইকণ আজি সময় দিলে তোমাকো ধন্যবাদ মোক ইয়াতে আমন্ত্ৰণ কৰি অনাৰ বাবে হয় ভাল লাগিলে ধন্যবাদ নমস্কাৰ দৰ্শকসকল আজিৰ পূৰ্ণ আকাশত আমি আপোনালোকৰ সৈতে কিছু দিহা দিয়াৰ চেষ্টা কৰিলোঁ আজিৰ পূৰ্ণ আকাশত আমাৰ সৈতে উপস্থিত আছিল সৌন্দৰ্য বিশেষজ্ঞা প্ৰণামী দাস অধিকাৰী আৰু তেখেতে যিহেতু বিভিন্ন ধৰণৰ দিহা কেনেকৈ ঘৰুৱা পদ্ধতিৰে আমাৰ হাতৰ মুঠিতে থকা সামগ্ৰীসমূহে কেনেকৈ আমি সৌন্দৰ্য চৰ্চা কৰিব পাৰোঁ সৌন্দৰ্য বৃদ্ধি কৰিব পাৰোঁ ছাল চুলি সমস্যা আঁতৰ কৰিব পাৰোঁ সেই সম্পৰ্কে জনালে আশা কৰিছোঁ দৰ্শকসকল উপকৃত হৈছে পুনৰ পূৰ্ণ আকাশৰ নতুন এটি খণ্ডত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এই মুহূৰ্তৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।